फ्रेंड्स वेलकम बैक टू माय चैनल विकीज ब्लॉग एंड आज আপোনালোকে চাই আছে এটা নতুন ব্লগ মেইনস ইটস এ নিউ ব্লগ এন্ড আজি ব্লগ তো স্টার্ট কৰিছো ইভিনিং অফ কারণ ইন অর্ডিন টু হৈ থাকিলো একচুয়ালি মানে কি হল সিজন টু চেঞ্জ হৈছে জিহেতু সো মানে গাটো অকমান বেয়া লগা নিচিনা লাগিছে হে কারণে অকমান রেস্ট কৰি ললো অলপ বডি টুকু রেস্ট দিলো এন্ড আজি মই যাব ওলাইছো এনা হেতৰ একচুয়ালি আজি আমাৰ সুমিবা হেতৰ একচুয়ালি আজি মোৰ বা বাৰ মানে মেইনস বার্থডে আছে সো তাতে অলপ এনজয় করবে মিন্স তাই হরুকে সেলিব্রেশন করেছে সো তাতে যাও এটেন্ড করবে সো সাই থাকো ব্লগ হ্যাপি বার্থডে লে লেফট হ্যান্ড এ দিস Few moments late. So hello guys, আজি আছে আমাৰ বাৰ্থডে গাৰ্ল লগত সুমি এণ্ড সুমি একচুয়ালি আমাৰ মোক বস্তু এটা দেখাব মাতি আছিলে কিবা বিটিএছৰ গম পাই চি ৱাই অ' কোম্পানীটো মই মানে সুমিবাক মিন্স চি ৱাই অ' পৰা টি চাৰ্ট এটা দিম ভাবিছিলো কিন্তু মোৰ ফ্ৰেণ্ডখিনি নাছিলে ইয়াত তাহাঁতি আছে এতিয়া গুৱাহাটীতে ক'ত আছে চ' আজি পেণ্ডিং কৰা নহ'ল এণ্ড প্লাছ আজি সুমিৰ যিহেতু বাৰ্থডে চ' মই সুধাহাতে আহিছো আৰু কি ক'ম মাহেঁতি দিলে কিবা কিবি কিন্তু মোৰ পিনে পৰা একো গিফ্ট এতিয়া দিয়া নাই আৰু দিম 15 তাৰিখ আৰু তাতে অহাৰ পিছতে দিয়া হ'ব আৰু গিফ্ট এণ্ড সুমি আজি তোমাৰ ফিলিংটো কোৱা ইমান ডাঙৰ হৈ গৈছে তুমি কেনেকুৱা লাগিছে তোমাৰ ফিলিংটো ভালে লাগিছে নেকি সো এতিয়া আছো আমাৰ এনাইৰ লগত সবে এনাইকটো নাই দেখা আজিলৈকে দেখিছে মানে মাইণ্ড মেপ ব্লগত কিন্তু মোৰ লগততো নাই দেখা সো এপিনে আমাৰ এনাই দেই এপিনে আৰু এনাইক মই ব্লগত নাই দেখো আজিলৈকে আজি প্ৰথম দেখাইছো আজি মানে টাইম লৈ আহিছো একচুৱেলি আৰু এনাই কৈ দিয়া কিবা তোমাৰ কেনেকুৱা লাগিছে আজি এনে বাৰ্থডে দিনটো সুমি বাৰ্থডে আজি এণ্ড আৰু আলহী আহিব আছে মিনচ এটা টিপ গ'ল আৰু আছে মানে ঘৰৰ আলহীখিনি আহিবলৈ চ' তাহাঁতৰ কাৰণে অৰ্কেষ্ট্ৰা আহি লওক দেন লগ পাই আছে দেখিছে অলৰেডি পিংকু আৰু এপিনে অংকু আমাৰ হাই কৈ দে পিংকু টপা পুৰা খাইছে বাবু বাবু খাইছ অংকু তই খাই কেনেকুৱা লাগিছে খাই কৰে কিয়ে খাইছ আজি পোলাও।